নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী মিজোৰামত বিমান দুৰ্ঘটনা লেংপুই বিমান বন্দৰত বাৰ্মিছখানাৰ বিমান দুৰ্ঘটনাগ্ৰস্ত বিমানখনত পাইলট সহ 14 গৰাকী যাত্ৰী আছিল এই দুৰ্ঘটনাত আহত হয় 8 জনকৈ যাত্ৰী আহতসকলক লেংপুই হাসপাতালত ভৰ্তি কৰোৱা হৈছে মিয়ানমাৰৰ পৰা পলায়ন কৰা বাৰ্মিছখানা কুভটাই নিবলৈ আহিছিল বিমানখন কিন্তু অৱতৰণৰ সময়তে দুৰ্ঘটনাগ্ৰস্ত হ'ল বিমানখন দৃশ্য দেখুৱাইছো এয়া মিজোৰামত বিমান দুর্ঘটনাগ্রস্ত হয়েছে লেংপুই বিমানবন্দৰত বাৰ্মিছখানাৰ এখন বিমান দুর্ঘটনাগ্রস্ত হয় বিমানখনত পাইলট সহ 14 গৰাকী যাত্ৰী আছিল এই দুর্ঘটনাত আহত 8 জন যাত্ৰীক লেংপুই হাসপাতালত ভৰ্তি কৰোৱা হৈছে মিয়ানমাৰৰ পৰা পলায়ন কৰা বাৰ্মিছখানা কুভটাই নিবলৈ আহিছিল বিমানখন কিন্তু অৱতৰণৰ সময়তে দুর্ঘটনাগ্রস্ত হ'ল বিমানখন পুনৰ মুছলমান যুৱতীক লৈ বিতৰ্কিত আৰু অপমানজনক মন্তব্য কৰিলে এআইডিএ প্ৰধান বদৰুদ্দিন আজমলে মুছলমান যুৱতীক তুচ্ছ তাচ্ছিল্য কৰি আজমলে ক'লে যে মুছলমান ছোৱালীয়ে নিৰাপত্তা দেখিলে হাত জোকাৰে লুঙি পিন্ধি কৰিমগঞ্জত এক অনুষ্ঠানত ভাষণ প্ৰদান কৰি আজমলে লগতে কয় যে আজিকালি মুছলমান ছোৱালীয়ে হিজাব নিপিন্ধি চুলি দেখুৱাই ফুৰে মুছলমান ছোৱালীয়ে এনে হাস হজ্জাক শয়তানৰ ৰুচি বুলি অভিহিত কৰি আজমলে লগতে প্ৰশ্ন কৰে মুৰত দুপাত্তা নললে কেনেকৈ মুছলমান বুলি জানিব পাৰিম সকলো সোৱালিয়ে আইএএস আইপিএস চিকিৎসক হোৱাত আপত্তি নাই বুলি উল্লেখ কৰি আজমলে ক'লে তাৰ বাবে হিজাব নিপিন্ধাৰ কোনো কাৰণ থাকিব নোৱাৰে এনেদৰে বাৰে বাৰে কুসংস্কাৰক আদৰি লবলৈ মুছলমান যুৱতীসকলক আজমলে আহ্বান জনাই নিজৰ নিকৃষ্ট মানসিকতা প্ৰকট কৰি তুলিছে ইয়াৰ পূৰ্বেও আজমলে কেৱল মুছলমান যুৱতীকে নহয় যুৱকসকলক উদ্দেশ্যিও অপমানজনক মন্তব্য কৰিছিল সকলো ৰাজনৈতিক নেতাই মুছলমানসকলক বৰবাদ কৰি দিছে বুলিও বিতৰ্কিত মন্তব্য কৰে এআইডিএফৰ মুৰব্বীগৰাকী আজিকালি মুছলমান ছোৱালীয়ে হিজাব নিপিন্ধে পুনৰ মহিলা অপমান আজমলৰ হিজাব নিপিন্ধি চুলি দেখুৱাই ফুৰে এনে মুছলমান যুৱতীৰ হাসহজ্জা শয়তানৰ ৰুচি বুলি অভিহিত কৰি বিতৰ্কিত মন্তব্য কৰিলে আজমলে আইএএস আইপিএস চিকিৎসক হোৱাত আপত্তি নাই কিন্তু মুৰত দুপাত্তা নললে কেনেকৈ মুছলমান বুলি জানিম বুলি প্ৰশ্ন আজমলৰ সকলো ৰাজনৈতিক নেতাই মুছলমানসকলক বৰবাদ কৰিছে বুলিও বিতৰ্কিত মন্তব্য আজমলৰ আমাৰ সিকুণ্ডৰ লাগে প্ৰদান মহিগৰ ভাই মাগুৰগৰ ভাই নানাৰগৰ ভাই দাদাৰগৰ ভাই পিতাই হিন্দু এলাকাত অন্য কমিউনিটির এলাকাত গেলেই তো হয় না তারা বড় আদবসাতে পড়াতে এরা বই আত আছে মাথা নিচে চোখ নিচে করে করতে এরা আর আমরা শুনি আসাম আমরা শুনি তো পর্দা আমরা লাগি হিজাব খরচা মাথা তুলবা মাথা দুপাট্টা চাপতেন না মাতা চুলরে ডাকে রাখা চুলরে লুকাইয়া রাখা আইতে যাইতে তাহলে হদিস শরীফ আছে কবিতা মেঠিন তোরা তো মেঠিন মেট্রিক হওয়ার পরে বাবাকে নিয়ে কোনো বিয়ে হতে নিল তো তো মেঠিনই গেছো ইটা মেঠিন শয়তানর রশি মেঠিন শয়তানর রশি মেঠিনদের চুল শয়তানর রশি মেঠিনদের মেকআপ শয়তানর রশি হাজারো গেলে চোখ নিচে রইত ইসলামের তালিম মৰিয়নিত নিখা চাঞ্চল্যকৰ হত্যাকাণ্ড ঘৰৰ সমীপতে যুৱকক ছুৰীৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তই দকলঙিয়া সাবাগিছাৰ বৰলাইনত এই ঘটনা সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত ঘোষণা কৰে যুৱকজনক মৃত যুৱকজনৰ নাম হৈছে কাৰ্তিক তেলি নিখা চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হয় ঘৰৰ সমীপতে যুৱকক ছুৰীৰে আক্ৰমণ কৰে দুৰ্বৃত্তই দকলঙিয়া সাবাগিছাৰ বৰলাইনত এই ঘটনা এতিয়া দুৰ্বৃত্তৰ সন্ধান লাভ কৰিব পৰা হোৱা নাই কি কাৰণত এই যুৱকজনক দুৰ্বৃত্তই হত্যা কৰিলে সমগ্ৰ ঘটনা এতিয়া ৰহস্যৰ মাজত মৃত যুৱকজনৰ নাম হৈছে কাৰ্তিক তেলি পহতৰ সংখ্যক গণৰাজ্য দিৱসলৈ মাজত মাত্ৰ দুদিন গণৰাজ্য দিৱস উপলক্ষে এতিয়া প্ৰস্তুতি ধেমাজি জিলা প্ৰশাসনে তুংগত ইতিমধ্যে ধেমাজি কছাৰী ময়দানত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মহাবিদ্যালয় বিদ্যালয়ৰ ছাত্ৰছাত্ৰীয়ে আখৰা চলাই আছে পেৰেডৰ সীমান্তৱৰ্তী এলেকাসমূহত পেট্ৰলিঙৰ ব্যৱস্থা কৰিছে আৰক্ষী প্ৰশাসনে ঠায়ে ঠায়ে নাকা চেকিং তথা নিৰাপত্তাৰ ক্ষেত্ৰত হস্তম হৈছে আৰক্ষী প্ৰশাসন আগবঢ়াম গণৰাজ্য দিৱসৰ প্ৰস্তুতি সন্দৰ্ভত ধেমাজিৰ পৰা আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁই ৰিপৰ্ট সমগ্ৰ দেশৰ লগতে ধেমাজিটো প্ৰস্তুতি চলিছে আৰু এই মুহূৰ্তত আমি ধেমাজি ঐতিহাসিক কাছাৰী মৈদানৰ বাকৰিত মাৰ্চ পাষ্টৰ দলসমূহে এটা আখৰা দৈনিক আচলতে পুৱা বিয়লি অনুশীলন চলাইছে মই সামগ্ৰিক পৰিৱৰ্তন দেখাবলৈ চেষ্টা কৰিছোঁ এয়া ইতিমধ্যে ধেমাজিৰ ঐতিহাসিক কাছাৰী মৈদানত পুৱা বিয়লি ইতিমধ্যে অনুশীলন চলাইছে ইয়াৰ পেৰেড অংশগ্ৰহণকাৰী দলসমূহে অসম আৰক্ষীৰ জোৱানসকলেও সমান্তৰালভাৱে গৃহৰক্ষী জোৱানসকলো আছে সমান্তৰালভাৱে বিভিন্ন মহাবিদ্যালয় শিক্ষানুষ্ঠানসমূহৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে এটা অংশগ্ৰহণ কৰিবহি আৰু সমান্তৰালভাৱে এই কাছাৰী মৈদানত ব্যাপক নিৰাপত্তা বেষ্টনীৰ মাজত ৰখা হৈছে আৰু আমি যিহেতু ধেমাজি জিলা প্ৰশাসনৰ বিষয়া আছে আমি তেখেতলোকৰ পৰা জানিব চেষ্টা কৰিম যিহেতু সৈতে জিলা অতিৰিক্ত আয়ুক্ত আছে আমি তেখেতলোকৰ পৰা জানিব কেনেধৰণৰ প্ৰস্তুতি চলিছে কিমান গ'লে বা অংশগ্ৰহণ কৰিব হয় আমি ধেমাজি জিলাত পঁয়সত্তৰ সংখ্যক গণৰাজ্য দিৱসৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ আপোনালোকে গম পায় যে ধেমাজিত সদৰ লগতে মহকুমা আমাৰ জোনাই মহকুমাটো প্ৰস্তুতি চলি আছে আমাৰ সদৰত ইয়াত কোৰ্ট ফিল্ডত প্ৰায় ২৬টা টিম মাৰ্চ পাষ্টৰ কাৰণে অংশগ্ৰহণ কৰিব প্ৰতিটো টিমৰ যদি আমি চাওঁ তেতিয়া আমি মুঠ সংখ্যক ৬৭৫জন ছাত্ৰ ছাত্ৰীসকল আছে বা আমাৰ পুলিচ আছে স্কাউট গাইড আছে এন চি চি কেডেটসকল তেওঁলোকে অংশগ্ৰহণ কৰিব আশা কৰিছোঁ এইবাৰ যিহেতু ৭৫ সংখ্যক গণৰাজ্য দিৱস আমাৰ ধেমাজিৰ সকলো ৰাইজৰ পৰা যাতে আমি সহযোগিতা পাওঁ সেইখিনি আশা কৰিছোঁ ইয়াৰ বাবে যিহেতু বিভিন্ন নিৰাপত্তা দিশটো কেনেধৰণে চোৱা হৈছে হয় নিৰাপত্তাৰ কাৰণে আমাৰ অলৰেডি পুলিচ পাৰ্চনেল ইয়াত ডিপ্লয় কৰা হৈছে আমি চাৰিওফালে চি চি টিভি কেমেৰা লগোৱাই থোৱা হৈছে আৰু লগতে ফ্লাড লাইটছবিলাক যিহেতু ছানছেটৰ পিছত ফ্লাড লাইট আছে ফ্লাড লাইটৰ গোটেই ফিল্ড বা কোৰ্ট ফিল্ড আৰু ওচৰ পাঁজৰ এৰিয়াখিনি আমি এইখিনি চেনিটাইজ কৰি আছোঁ অন্যান্য যিসমূহ ধেমাজি জিলাখনৰ যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে সীমান্তৱৰ্তী অঞ্চল সেই অঞ্চলসমূহত আৰক্ষীৰ দ্বাৰা কেনেধৰণৰ আচলতে নিৰীক্ষণ কৰা হৈছে এইটো আৰক্ষী বিভাগে তেওঁলোকৰ যি কৰিবলগীয়া কামখিনি তেওঁলোকে কৰি আছে নিৰীক্ষণ কৰি আছে আৰু যোনটো আমাৰ এটা থ্ৰেড পাৰ্চেপশ্যন আছে সেইটো তেওঁলোকে লক্ষ্য ৰাখি সেইমতে তেওঁলোকে মানে ইনস্পেকশ্যন কৰি আছে বা জেগাই জেগাই ভিজিলেঞ্চ তেনেকৈ চেকিং চলাই আছে হয় যেহেতু ব্যাপক নিরাপত্তা বেষ্টনীৰ মাজত এই কাছাৰী মৈদানৰ বাকৰিত দেশৰ ৭৫ সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰা হ'ব তাৰ বাবে ইতিমধ্যে এই কাছাৰী মৈদানৰ বাকৰিটো অনুশীলন চলিছে পুৱা বিয়লি আৰু সমান্তৰালভাৱে ধেমাজি জিলাখনৰ যিসমূহ সীমান্তৱৰ্তী এলেকা আছে সীমান্তৱৰ্তী এলেকাসমূহত অসম আৰক্ষীৰ দলসমূহে বিভিন্ন নাকা চেকিঙৰ ব্যৱস্থা কৰিছে প্ৰচণ্ড শীতত ব্যাহত দিল্লীৰ জনজীৱন মঙলবাৰৰ দিনটো দিল্লীত ৭ ডিগ্ৰী চেলছিয়াছলৈ নামিল পাৰাস্তম্ভ ঘন কুঁৱলীৰ বাবে বিমান আৰু ৰেল চলাচল ব্যাহত আজি দিল্লীলৈ যোৱা ২৮খন ৰেল চলাচল বাতিল কৰা হৈছে কেইবাখনো বিমান চলাচল কিছু সময় পিছুৱাবলগীয়া হৈছে ঠেটুৱৈ ধৰা শীত আৰু ডাঠ কুঁৱলীৰ বাবে হালধীয়া সতৰ্কতা জাৰি কৰিছে আই এম ডি এ অহা 5 দিনলৈ পঞ্জাৱ হাৰিয়ানা চণ্ডীগড় উত্তৰ প্ৰদেশ ৰাজস্থান উত্তৰ মধ্যপ্ৰদেশকে ধৰি উত্তৰ ভাৰতৰ কিছু কিছু অঞ্চলত ঘন কুঁৱলীয়ে আৱৰি থাকিব বুলি সতৰ্কবাণী জাৰি কৰিছে 70 বছৰীয়া হল বাইহাটা চাৰিআলিৰ গুয়া বাখুদেৱ মন্দিৰৰ সবাহ মহোৎসৱ হ হ ভক্তৰ সমাবেশেৰে ভৰি পৰিল সবাহ মহোৎসৱ ভক্তসকলে নিজৰ মনোবাঞ্ছা সিদ্ধিৰ বাবে প্ৰতি বছৰে বাখুদেৱ মন্দিৰত নিৰ্দিষ্ট দিনত অনুষ্ঠিত সবাহ মহোৎসৱত আগবঢ়ায় মহাপ্ৰভুৰ ওচৰত আৰিয়া আগবঢ়াম আমাৰ বাইহাটাৰ পৰা সাংবাদিক শ্ৰীমন্ত দাসৰ বিশেষ প্ৰতিবেদন এক বিশেষ আকর্ষণ হইছে আরিয়া প্রজলন মোর ক্যামেরা সহযোগে দেখাব এনেদরে মাটির সাকিত যে গোটা খড়িয়া আর ডাঙর খলিটারে এনেকে এনে ধরনের আরিয়া তেখেত সকলে ভক্ত সকলে সজাই পরাই আনি এই মহাপ্রভুর ওচরত প্রজ্বলন করে আজির এই বিশেষ দিনটুত আর এই বিশেষ দিনটুত অকল যে গুইয়ার অঞ্চলের রাইজ আহে এয়া নহয় সমগ্র উত্তর কামরূপ তথা নলবাড়ী বা রঙিয়া এনেকুৱা ধরনের ঠাইৰ পৰাও এই সভা মহোৎসৱলৈ আরিয়া জলনৰ কাৰণে আহে বুলি এক বিশ্বাস আছে আপুনি যেটিকে সম্পাদক আপুনি বিতংভাৱে জনাব পাৰিব আমাৰ নিউজ 18 ৰ দৰ্শক আমাৰ এইবাৰ 74 সংখ্যক বার্ষিক সভা মহোৎসৱ চলি আছে আজি আমাৰ গুণ সভা কালি আমাৰ মূল সভা আছে আজি আমাৰ এই বন্ধৰ দিনা ৰাতিপুৱাৰ পৰা আমাৰ পতাকা উত্তোলন আমাৰ কাৰ্যসূচী হ'ল তাৰ পিছত স্মৃতি তৰ্পণ আমাৰ বৃক্ষৰোপণ আৰু আমাৰ যে আৰিয়া বজৰণ এটা বিশেষ আমাৰ গুণ সভা এটা বিশেষ আমাৰ কাৰ্যসূচী আমাৰ হাজাৰ হাজাৰ ভক্ত হৈ প্ৰতি বছৰে মানে নিজৰ লগতে অঞ্চলবাসীৰ মংগলৰ কাৰণে মহাপ্রভু বাসুদেৱৰ শ্ৰীচৰণত একোছি বন্তি জ্বলাই একোছি লঘনে দিনটো উপভোগে থাকি মানে আৰিয়া বজৰণ কৰে আৰু আমি বহুত ভক্তই আমাক জনাই বা আমি গম পাইছোঁ তেখেতসকলৰ মনোমঞ্চাও যি মনোমঞ্চাৰে যি আশা কৰি তেখেতসকলে প্ৰত্যেক বছৰে আৰিয়া জ্বলাই তেখেতসকলৰ মনোমঞ্চা পূৰ্ণ হয় চ' প্ৰতি বছৰে আমাৰ জেগাত অলপ শেষ হৈছে তথাপি মানুহ প্ৰত্যেক বছৰে ভক্তৰ সংখ্যা বাঢ়ি আছে আমাৰ আৰু অহাকালি আমাৰ সভা আছে সভাত আমাৰ ৰাজহুৱা হোম হ'ব তাতে আমাৰ অঞ্চলবাসীয়ে আমাৰ অঞ্চলৰ সমূহ ৰাইজৰ অপায় অমংগল দূৰ কৰিবৰ কাৰণে মহাপ্ৰভু বাসুদেৱৰ ওচৰত এই মানে সেৱা লয় তাৰপিছত আমাৰ আজি আমাৰ আৰিয়াৰ পিছতে আমাৰ আমি প্ৰত্যেক বছৰে আমাৰ আগৰ পৰাই এটা পৰম্পৰাগত যাত্ৰা পাতি আমাৰ যিটো আমাৰ আগতে দক্ষিণ যাত্ৰা পাতি আছে খোলাপাতি যিটো খোলাপাতি যিটো কওঁ আমি এই খোলাপাতি আপুনি নাৰা প্ৰত্যেক বছৰে আমাৰ মানুহবিলাকে প্ৰত্যেক ঘৰ ঘিৰিয়ে আমাৰ নাৰা দিয়ে সেই নাৰাত বহি মানে সেই খোলাপাতি চাই চ' আমাৰ খুলে বাচ্চুটা আমার একটা অন্যতম এটা বিশেষ এটা আমার আমার সভা আমার বিভিন্ন কার্যসূচীৰে আপোনালোকে এই সভা মহোৎসৱ অনুষ্ঠিত কৰিছে এই প্ৰতি বছৰে যিহেতু ভক্তৰ সংখ্যা বাঢ়ি গৈছে এইবেলি কিমানমান ভক্ত হোৱা অনুমান কৰে প্ৰায় আমাৰ 15মান আমি মানে হোৱা বুলি আৰিয়া মানে আৰিয়া যাত্ৰী আমি হোৱা বুলি আমি অনুভৱ কৰিছোঁ হয় ভাৰতৰ গৌৰৱ বিশ্বতে ইয়াৰ সন্মান স্ট্রং মানে মাইথান স্টিল আমার ডগ জান বড়লয়ে জাগিৰোতত ৰোড শো জয় শ্ৰীৰাম ধনী দিয়া জনতাৰ সন্মুখেৰেই পাৰ হৈ যাব লগা হল ন্যায় যাত্ৰাৰ কনভয় অমিত শাহৰ অসম ভ্ৰমণৰ লগতে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাই আউল লগোৱা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা ইতিমধ্যে প্ৰৱেশ কৰিছে মেঘালয়ত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মাত্ৰ 84 ছেকেণ্ডত হ'ল ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা এই বিশেষ সময়ছোৱা কোৱা হল অভিজিত মুহূৰ্ত বুলি গণি গণি ঠিক 84 ছেকেণ্ড তাৰ মাজতেই সম্পন্ন হল অযোধ্যাৰ ৰাম মন্দিৰত ৰামৰ বিগ্ৰহৰ প্ৰাণ প্ৰতিষ্ঠা ৰামৰ বিগ্ৰহৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে মাত্ৰ 84 ছেকেণ্ডৰ সময়ছোৱাক কিয় বাছি লোৱা হল সোমবাৰৰ দুপৰীয়া ঠিক 12:29:03 আৰম্ভ হৈছিল এই অভিজিত মুহূৰ্তৰ পবিত্ৰ এই মুহূৰ্ত নির্ধারিত হৈ আছিল 12:30 মিনিট 35 ছেকেণ্ড পর্যন্ত আৰু ইয়াৰ মাজতে ৰামলালাৰ বিগ্ৰহত প্ৰাণ প্ৰতিষ্ঠা কৰিলে প্ৰধানমন্ত্রী মোদিয়ে অৱশ্যে প্ৰাণ প্ৰতিষ্ঠা 84 ছেকেণ্ডৰ হলেও অযোধ্যাৰ ৰাম মন্দিৰত সমগ্ৰ উদ্বোধন অনুষ্ঠান চলিল 50 মিনিট ধৰি দুপৰীয়া 12:05 মিনিটতে আৰম্ভ হৈছিল অনুষ্ঠান এই অনুষ্ঠান চলিল 12:55 মিনিট পৰ্যন্ত তাৰ মাজতে গুৰুত্বপূৰ্ণ হৈ পৰিল 84 ছেকেণ্ডৰ এই অভিজিত মুহূৰ্ত এই অভিজিত মুহূৰ্তক হিন্দু ধৰ্ম অনুসৰি বিশেষ তাৎপৰ্যপূৰ্ণ বুলি গণ্য কৰা হৈ আহিছে ধৰ্মীয় বিশেষজ্ঞসকলে এই সময়ছোৱাৰ মাজতে শুভকাজ কৰিবলৈ পৰামৰ্শ দি আহিছে কিয়নো তেওঁলোকৰ বিশ্বাস স্বয়ং ভগৱান ৰামৰ এই মুহূৰ্ততে পৃথিৱীত আবিৰ্ভাৱ ঘটিছিল দিনটোৰ ভিতৰত দুবাৰকৈ এই অভিজিত মুহূৰ্ত আহে শ্ৰীকৃষ্ণৰ জন্ম হৈছিল মধ্যৰাতিৰ অভিজিত মুহূৰ্তত জ্যোতিষশাস্ত্ৰৰ মতে এটা দিনৰ ভিতৰত 30টা মুহূৰ্ত থাকে তাৰ মাজত অভিজিত মুহূৰ্তটো হ'ল অষ্টমটো মুহূৰ্ত অযোধ্যাৰ ৰাম মন্দিৰ উদ্বোধনৰ সময়তো ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে এই বিশেষ মুহূৰ্তটোকে বাছি লোৱা হৈছিল News Desk, News18 Assam Northeast আলোকিত অযোধ্যা দশুদেশে জিলিকিছে ৰাম মন্দিৰৰ গৰিমা 1100 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈছে মন্দিৰ এই মন্দিৰ নিৰ্মাণত কোন সেলিব্ৰিটিয়ে আগবঢ়াইছে কিমান অৰিহণা মুক্ত হস্তে দান কৰিছে অক্ষয় কুমাৰ অনুপম খেৰ হেমা মালিনী আজি সাধাৰণ ভক্ত দৰ্শনাৰ্থীৰ বাবে দুৱাৰ খোলা হল ৰাম মন্দিৰৰ কিন্তু ভক্তৰ অভাৱনীয় ভিৰৰ বাবে পুনৰ বন্ধ কৰি দিয়া হৈছে মন্দিৰৰ প্ৰৱেশ দুৱাৰ আজি সাধাৰণ দৰ্শনাৰ্থীৰ বাবে খোলা হৈছিল ৰাম মন্দিৰৰ দুৱাৰ আজিৰে পৰা সাধাৰণ দৰ্শকৰ বাবে খোলা হল ৰাম মন্দিৰ ভক্তৰ অত্যধিক ভিৰৰ পৰিপ্ৰেক্ষিতত 2 বজালৈ বন্ধ ৰখা হৈছে ভক্তৰ প্ৰৱেশ 22 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ পিছতে আজিৰে পৰা ৰাম মন্দিৰ সাধাৰণ লোকৰ বাবে খুলি দিয়া হৈছে ৰাম মন্দিৰ চোৱাৰ বাবে অযোধ্যাত ভিৰ কৰিছে হাজাৰ হাজাৰ লোকে প্ৰচণ্ড শীতৰ মাজতো পুৱতি নিশাৰ পৰা ৰাম মন্দিৰৰ গেটত ভিৰ কৰিছে হাজাৰ হাজাৰ দৰ্শনাৰ্থীয়ে ৰাম মন্দিৰৰ প্ৰৱেশ দ্বাৰত দৰ্শনাৰ্থীৰ ব্যাপক ভিৰ পৰিলক্ষিত হয় পুৱা 7 বজাৰ পৰা 11:30 মিনিট আৰু বিয়লি 2 বজাৰ পৰা সন্ধিয়া 7 বজালৈ দৰ্শন কৰিব পাৰিব ৰাম মন্দিৰ উল্লেখযোগ্য যে ৰাম মন্দিৰ চৌহদত পুৱাৰে পৰা কটকটীয়া নিৰাপত্তা বেষ্টনীও গঢ়ি তোলা হৈছে लखनऊ से आए हैं सबको दर्शन कराने की जिम्मेदारी हमारी है रामलला के दर्शन करके ही जाएंगे অযোধ্যাৰ পৰা আমাৰ সাংবাদিক সতীৰ্থ সাংবাদিক গীতাশ্রী তালুকদাৰৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াইছো উপস্থিত আছো ৰাম জন্মভূমি অযোধ্যাত আৰু এই মুহূৰ্তত আপোনালোকক মোৰ পিছফালৰ যি দৃশ্য দেখুৱাইছো হেয়াই হৈছে ৰাম মন্দিৰ যি ৰাম মন্দিৰ বহু প্ৰতীক্ষাৰ অন্তত অৱশেষত তৈয়াৰ হ'ল অৱশেষত সাজু হ'ল আৰু যি ৰাম মন্দিৰ এনেকৈ যি ৰাম মন্দিৰ হেৰেকৈতে দেখা গৈছে দৰ্শনাৰ্থীৰ ভিৰ আৰু যথেষ্ট সংখ্যক লোকৰ ভিৰ ইয়াত যি পুৱা প্ৰায় 3মান বজাৰ পৰাই এনেকৈ ইয়াত ভিৰ পৰিলক্ষিত হৈছে আৰু এই ৰাম মন্দিৰৰ বাবে যি দীৰ্ঘদিনীয়া অপেক্ষা আছিল অৱশেষত এই ৰাম মন্দিৰৰ মুকলি আৰু এই মুহূৰ্তত যি দৃশ্য আপোনালোকক দেখুৱাই আছো আমাৰ দৰ্শকক দেখুৱাই আছো এনেকৈ মানুহ আহিছে বিভিন্ন ঠাইৰ পৰা মানুহ আহিছে আৰু তেওঁলোকে এটাই মনত উদ্দেশ্য লৈ আহিছে যে তেওলোকে শ্রী রামৰ দৰ্শন কৰিব জয় শ্রী ৰামৰ ধ্বনি দিছে আৰু হাতে হাতে পতাকা কোনোবাই লৈ আহিছে আৰু এনেকৈ দেখা গৈছে যে তেওলোকৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা আৰু এটা কথা কিন্তু কবই লাগিব যে নিৰাপত্তাৰক্ষীৰ বাবে আৰক্ষী নিৰাপত্তাৰক্ষীৰ বাবে কিন্তু খুব এটা চ্যালেঞ্জিং হৈছে কিয়নো ইয়াত जी भीड़ ए भीड़ जथेष्ट ए भीड़ बहु समय पूर्वरे পৰা এনে কৈ আছে আৰু এই जी भीड़ সুশৃংখলাবদ্ধভাৱে যাতে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰি যাতে সকলোৱে নিয়াৰিকৈ তেওঁলোকে আগবাঢ়ি গৈ দৰ্শন কৰিবলৈ পাৰে সেই কথাখিনিৰ ওপৰত খুব গুৰুত্ব আৰোপ কৰা হৈছে আৰু এই মুহূৰ্তত কিছু কথা আমি পাতিবলৈ চেষ্টা কৰিম যদি পাৰো তেওঁলোকৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে এই ধৰণে জয় শ্ৰীৰাম ধ্বনি দিছে ব্যাপক উৎসাহ উদ্দীপনাই সকল লোকৰ মাজত পৰিলক্ষিত হৈছে আৰু এয়াই পৰিবেশ ৰামময় পৰিবেশ এইকেইটা দিন শ্ৰীৰামৰ ভক্তিত বিধৌত হৈ পৰিছে সকলো যদি আমি আপোনালোকক চাৰিওফালৰ দৃশ্য দেখুৱাও আমাৰ দৰ্শকে নিশ্চয় বুজি উঠিব যে কি ধৰণে ইয়াত মানুহ হুবৰি খাই পৰিছে ভক্তি ৰখত এক প্ৰকাৰ বৰ গৈছে সকলো আৰু অপেক্ষা দীৰ্ঘদিনীয়া আছিলে দীৰ্ঘদিনীয়া অপেক্ষা এই অপেক্ষাৰ অন্ত পৰিল এই অপেক্ষাৰ অন্তত এই সকল লোকে অৱশেষত ৰামলালাৰ দৰ্শন কৰিবলৈ সক্ষম হ'ব যি বিগ্ৰহ চাবলৈ আগ্ৰহ আছিলে যি বিগ্ৰহ স্থাপনৰ এই দীৰ্ঘদিনীয়া অপেক্ষা আছিলে আৰু অকনমান দৃশ্য আমি আগলৈ দেখুৱাম আপোনালোকক ইয়াত মোৰ সতীৰ্থ কেমেৰা পাৰ্সন প্ৰভাত সিং আছে প্ৰভাত সিং আৰু মই বহুদিন ধৰি ইয়াত আমি আপোনালোকক দেখুৱাই আছো যিমান পাৰো আপোনালোকক এই পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাই যাবলৈ চেষ্টা কৰিছো এয়াই ৰাম মন্দিৰ আপুনি যদি ভাবিছে যে আপুনি কেতিয়াবা ৰাম মন্দিৰলৈ আহিব এই বাটেৰে আপুনি আহিব ইয়াত হয়তো আজিৰ তাৰিখৰ সিকিউৰিটি এৰেঞ্জমেণ্ট অকমান হয়তো হুকিয়া হৈছে হয়তো পিছলৈ এই সিকিউৰিটি এৰেঞ্জমেণ্ট বা এই দৰ্শনৰ ব্যৱস্থা কিছু হুকিয়া হ'ব পাৰে পিছলৈকে হয়তো ইয়াত কিছু পদ্ধতি হুকিয়া হ'ব পাৰে কিন্তু আজিৰ যি এই ভিৰ আচলতে কোৱা হৈছে যে আজি যেহেতু মন্দিৰ মুকলি হৈছে মন্দিৰ কালি প্ৰতিষ্ঠা হ'ল আজি 23 তাৰিখ আজি সাধাৰণ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হৈছে আজি সকলোৱে বিচাৰিছে যে প্ৰথম দিনটোতে আহি তেওঁলোকে ৰামলালাৰ দৰ্শন কৰিব আৰু শ্ৰীৰামৰ দৰ্শন কৰিব আৰু সেই ফালেৰে যি দৃশ্য আপুনি দেখিছে সেই ফালেৰে এনেকৈ সিকিউৰিটিৰ তাত কিছু চেক বহুৱা হৈছে ইয়াত খুব কাঢ়া নিৰাপত্তা ব্যৱস্থা ৰাম মন্দিৰৰ এই গোটেই চৌহদত দেখা গৈছে খুব কাঢ়া নিৰাপত্তা ব্যৱস্থা আৰু তাত বিভিন্নটা সিকিউৰিটি গেট তৈয়াৰ কৰা হৈছে আৰু সেই গেটেৰে এইসকল লোক আগবাঢ়িছে চাওক আৰু নিৰ্দিষ্ট দৰ্শনৰ সময় ডাঙৰ চৌহদ এটা ৰাম মন্দিৰৰ আমি ভিতৰৰ যিবোৰ দৃশ্য আমি সেয়া আমাৰ দৰ্শকক দেখুৱাই গৈয়ে আছো ডাঙৰ চৌহদ এটা ডাঙৰ চৌহদ আৰু তাত ইয়াৰ পিছত সম্পূৰ্ণকৈ আৰু সুন্দৰকৈ সজাই তোলা হ'ব বুলি আমি গম পাইছো আজি ফুলেৰে সুসজ্জিত হৈ আছে ৰাম মন্দিৰ আৰু এনেকৈ ইয়াত প্ৰতিটো ক্ষণ প্ৰতিটো যি অযোধ্যাবাসীৰ অপেক্ষা তেওঁলোকৰ যে তেওঁলোকে মন্দিৰ দৰ্শন কৰিব আৰু এটা কথা কম যে এই যে ৰাম মন্দিৰ নিৰ্মাণৰ এই গোটেই প্ৰক্ৰিয়াটো দীৰ্ঘদিনীয়া বুলি ক'বলৈ গ'লেও ইয়াত ক'ব লাগিব খুটি নাতি সকলোখিনি চোৱা হৈছে এই ৰাম মন্দিৰৰ নিৰ্মাণ কাৰ্য এনেকুৱা যে ইয়াত ৬.৫ প্ৰাবল্যৰ ভূমিকম্পলৈকে এই ৰাম মন্দিৰত কোনো ক্ষতি নহয় সম্পূৰ্ণ তেনেকৈ বনোৱা হৈছে কোনো ধৰণৰ কংক্ৰিট ইয়াত ব্যৱহাৰ কৰা হোৱা নাই সম্পূৰ্ণ শিলেৰে নিৰ্মিত নাগাৰা শৈলীত নিৰ্মিত যি উত্তৰ ভাৰতৰ মন্দিৰৰ শৈলী আমাৰ ভাৰতবৰ্ষত বিভিন্ন তেনেকুৱা মন্দিৰ নিৰ্মাণৰ বা মন্দিৰৰ শৈলী আছে আৰু সেই শৈলীৰ ভিতৰত অন্যতম এই শৈলী আৰু ইয়াত যি তলৰ যি চোৱা মাটি কেইবা ফুট কেইবা তৰপো ইয়াত এনেকুৱা এবিধ বিশেষ কংক্ৰিটৰ মিশ্ৰণ ব্যৱহাৰ কৰা হৈছে সেই কংক্ৰিটৰ মিশ্ৰণে ইয়াক অধিক স্থায়িত্ব দিব হাজাৰ বছৰলৈকে কোনো ইফাল সিফাল নোহোৱাকৈ তেনেকুৱা এটা মজবুত এটা শক্তিশালী এটা ভেটি দিয়া হৈছে আমি পোনপটীয়া দৃশ্য এই মুহূৰ্তত দেখুৱাইছো আপোনালোকক এক অভূতপূৰ্ব মুহূৰ্ত অভূতপূৰ্ব দৃশ্য এয়া অযোধ্যাৰ ৰাম মন্দিৰত বীৰ দি বাট নোপোৱা পৰিৱেশ জনসমুদ্ৰ চৌদিশে কেৱল মানুহ মাথো মানুহ কেৱল ভক্ত দৰ্শনাৰ্থী এইখিনি মুহূৰ্তত প্ৰৱেশ পথ খুলি দিয়া হৈছে ২ বজালৈ বন্ধ ৰখা হৈছে আৰু ২ বজাৰ বাবে এনেদৰে অপেক্ষা কৰিছে ভক্ত দৰ্শনাৰ্থীসকলে চাওক এক অভূতপূৰ্ব পৰিৱেশে এই মুহূৰ্তত বিৰাজ কৰিছে এয়া ৫৫০ বছৰীয়া প্ৰতীক্ষাৰ অন্ত আৰু এই অন্তৰ পিছত এনেদৰে থেলা হেসা লগা পৰিলক্ষিত হৈছে ৰামলালা কেবাৰ উছৰা পৰা প্ৰত্যক্ষ কৰিবলৈ ৰামলালাক দৰ্শন কৰিবলৈ এয়া অভাৱনীয় ভিৰ এক অভূতপূৰ্ব পৰিবেশ ৰাম মন্দিৰত জয় শ্ৰী ৰাম ধ্বনিৰে মুখৰিত হৈছে অযোধ্যাৰ আকাশ বতাহ ৰাম জন্মভূমিত এতিয়া এনেদৰে এক উৎসৱমুখৰ পৰিবেশ অব্যাহত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰামলালাৰ চৰণ চুই প্ৰাণ প্ৰতিষ্ঠা কৰাৰ পিছত আজি দৰ্শনাৰ্থীৰ বাবে মুকলি কৰা হৈছে প্ৰৱেশ পথ কিন্তু ভিৰৰ প্ৰতি লক্ষ্য ৰাখি 2 বজালে বন্ধ কৰি দিয়া হৈছিল এয়া চাওক প্ৰৱেশ পথ খুলি দিয়াৰ পিছত ভক্ত দৰ্শনাৰ্থীৰ মাজত কেনেকুৱা ধৰণৰ উৎসাহ পৰিলক্ষিত হৈছে উৎসাহৰ ঢল বৈছে এতিয়া অযোধ্যাৰ ৰাম মন্দিৰত খবৰদাৰ অব্যাহত ৰাখিম লৈছোৱান এটি বাণিজ্যিক বিৰতি